नमस्कार, स्वागत जानालो मोर पाकघर ले कुकुइट बोलो। जेहेतु इतिया फेस्टिवल मास चलि आछे, इतिया घरत आलोही बा कोनोबा गुटे घर मानुखिनि मिली किने सबे साहर जुटि लबो कारणे मन जाय न। सो एहेनकुआ दिनत किन्तु एइबिलाक बस्तु बनाब कारणे खुबे इजी हय आरो खुबे टेस्टी हय। सो आपनलोकर कारणे आजि एटा मय धुनिया टेस्टी रेसिपि लै आइछो। एटु हल पनीर सासलिक। पनीर सासलिक टु किन्तु बनाब एकदम इजी हय। तिनि कालारर केप्सिकम लै लबो, देखात जिमान धुनिया हबो हिमान टेस्टियो हबो। तो केप्सिकमर टेस्ट तो एक ही होय, किन्तु कलर तो धुनिया हबो कारणे माने तीनटा कलर यूज करा हुइसे। आरो सो इयाते साइड बिलाक माने काटि किने बेलाय दिबो, एके मापर माने काटि लबो। एया धुनिया के एटा मापते काटिबो आरो एई साइड खिनि काटि दिले तेतिया माने शेप तो धुनिया हबो। आरो पेलाबो ना लागे, बेलेक किबा बस्तु यूज करिले हल। আৰু এনেকৈ মই গোটেইখিনি সেউজীয়া, হালধীয়া, ৰঙা গোটেইখিনি কাটি ল'ম। একেটা মাপত কাটিলে মানে দেখাত বহুত ধুনীয়া হয়, সেইকাৰণে। আৰু এতিয়া এটা মই জলকীয়া কাটি লৈছোঁ। জলকীয়াটো কিন্তু বেটাৰত ইউজ কৰিম। ইয়াতে মই আদা অকণমানো ৰুকি লৈছোঁ আৰু এটা পিঁয়াজ ছেম চাইজতে কাটি কিনে এনেকৈ চিলি চিকেনত যেনেকৈ আমি এৰাই লওঁ সেনেকৈ এৰাই ল'ব লাগিব। আৰু এতিয়া পনীৰখিনিও ছেম চাইজতে কাটিব লাগিব। এয়া হৈ গৈছে। বেছি মোটাকৈ কৰিব নালাগে, মিডিয়াম মানে দেখিছে কিখিনি মানে মই ৰাখিছোঁ। আৰু ইয়াতে দুটাতে মই নিমখ দি লৈছোঁ আৰু অকণমান জালুক দি ল'ম। দুটাতে দিম, দি কিনে ধুনীয়াকৈ মিলাই কিনে থৈ দিম। ধুনীয়াকৈ মিলাই ল'লোঁ। এতিয়া এই ডাঙৰ চামুচটো দেখিছে, এনেকুৱা চামুচেৰে দুই চামুচ ময়দা ল'ব, এক চামুচ কৰ্ণফ্লাৱাৰ ল'ব। ইয়াতে জালুক লৈ লৈছোঁ অকণমান দেখিছে, আদা আৰু জলকীয়াখিনি আৰু ৰেড চিলি চচটো দি লওঁ এক চামুচ দিছোঁ। আৰু ইয়াতে আধা চামুচ চামুচতকৈও কম চাট মচলা দিছোঁ, দি কিনে এতিয়া ধুনীয়া চাই এটা বেটাৰ বনাই ল'ম। এতিয়া লাগিব টুথপিক। ইয়াতে ধুনীয়াকৈ এটা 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 কালাৰ দি কিনে লেয়াৰ দি লেয়াৰ দি ল'ব লাগিব। এয়া দেখিছে, এটা কেপচিকাম, এটা পিঁয়াজ, এটা পনীৰ, আকৌ এটা কালাৰৰ কেপচিকাম, পিঁয়াজ, পনীৰ, এনেকৈ কৰি ল'লে হ'ল। দেখাত খুবেই আকৰ্ষণীয় হয়, যেনেমান আকৰ্ষণীয় সিমানেই টেষ্টি হয়। আৰু যিসকল পনীৰ লাভাৰ সিহঁততো আৰু ভালেই লাগিব। এনেকৈ আমি গোটেইখিনি বনাই ল'ম। হৈ গ'ল বনোৱা। দেখিছে কিমান ধুনীয়া লাগিছে ন? একদম চকুতে মানে শান্তি লাগি যায় আৰু, ভাল লাগি যায়, চাবৰ কাৰণেই ভাল লাগি যায়। যিমান ভাল লাগে ইমান খাবও মন যায়, ইমান টেষ্টিও হয়। এতিয়া তেলখিনি লৈছোঁ। তেল ইমানো বেছি নালাগে আৰু, মানে আধা ডুব যোৱা কৰি হ'লেই হৈ যায় আৰু। এতিয়া বেটাৰত অকণমান লেয়াৰ এটা এটা ধুনীয়াকৈ ডিপ দি কিনে ভাজি ল'লে হ'ল। দুইফালে গ'ল্ডেন ব্ৰাউন হ'লেই হ'ব, বেছিকৈও ফ্ৰাই কৰিব নালাগে। এয়া হৈ গ'ল, একদম ইজি দেখিছে। মিডিয়ামটো হাইট ভাজিব, বেছি ল'টো নহয়, বেছি হাইটো নহয়। এয়া আমাৰ ফ্ৰাই হৈ গ'ল গোটেইখিনি। এয়া ধুনীয়াকৈ এতিয়া চাৰ্ভ কৰি লৈছোঁ। টমেটো চচ, ছেজৱান চচ যিহৰ লগত আপোনালোকে, মেয়নিজ যিহৰ লগত আপোনালোকে কমফৰ্ট খাব পাৰে। আৰু ৰেচিপিটো যদি ভাল লাগিছে লাইক, শ্বেয়াৰ, কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰি দিব। আৰু লগত থকা বেল আইকনটো টিপি নটিফিকেশ্যনটো অল কৰি দিব। আজিলৈ আহোঁ, বাই বাই।